নমস্কার এই মুহূর্তে আপনাদের চাই আছে তাজিপুর টেকনোলজি ইউটিউব চ্যানেল আজি পর রাজ্য লগতে আন্তর্জাতিক বহুকেইটা গুরুত্বপূর্ণ খবর আপনাদের বাবে লৈ আহিছো এই খবর কেইটা আপনাদের বাবে বহুতে গুরুত্বপূর্ণ গতিকে ভিডিওটো প্রথম আপনারা শেষলৈকে চাই থাকক আর যদি চ্যানেলটো নতুন কাইছে চ্যানেল সাবস্ক্রাইব করে কাঠে থাকা বেল আইকন প্রেস করে দিব আর ভিডিওটি এতিয়ালৈকে যদি লাইক করা নাই লাইক করে আমাক উৎসাহিত করে পুয়ের প্রথমটো গুরুত্বপূর্ণ খবর হৈছে প্রথমটো খবরে হৈছে রাজ্যত আজি করোনা ভাইরাসত আক্রান্ত 7929 জন 12 জনে হেরালে প্রাণ অসমত অব্যাহত আছে কোভিড 19 সংঘাত বৃহস্পতিবার রাজ্যখনৰ 7929 জন লোকে করোনা ভাইরাসত আক্রান্ত হয় দিনটোত 61359 জন লোকৰ কোভিড টেস্ট করা হৈছিল আৰু আক্রান্তৰ হাৰ হৈছে 12.92 শতাংশ ইপিনে বিগত 24 ঘণ্টাত অসমত 12 জন কোভিড আক্রান্ত লোকৰ মৃত্যু হয় আনহাতে রাজ্যখনত কোভিডৰ পৰা আৰোগ্য হৈ উঠা লোকৰ হাৰ হৈছে 92.81 শতাংশ দিনটোত সৰ্বাধিক লোক আক্রান্ত হয় কামৰূপ মহানগৰ জিলাত বৃহস্পতিবাৰৰ জিলাখনৰ 1716 জন লোকে এই ভাইৰাছত আক্রান্ত হয় ইপিনে গুৱাহাটী বিশ্ববিদ্যালয় পি জি আৰু ইণ্টাৰগ্ৰেটেড এম কম আৰু অড ছেমিষ্টাৰ পৰীক্ষা স্থগিত কৰা হ'ল গুৱাহাটী বিশ্ববিদ্যালয় পি জি আৰু ইণ্টাৰগ্ৰেটেড এম কম আৰু অ' ডি ছেমিষ্টাৰ পৰীক্ষা স্থগিত ৰখা হৈছে এক জাননীযোগে এই কথা জনায় যে জিঅ' কৰ্তৃপক্ষই কোভিড পৰিস্থিতিৰ বাবে এই সিদ্ধান্ত গ্ৰহণ কৰিছে বিশ্ববিদ্যালয়খনে অহা 21 আৰু 22 আৰু 24 জানুৱাৰীত অনুষ্ঠিত হ'বলগীয়া আছিল পৰীক্ষাসমূহ উল্লেখযোগ্য যে কাইলৈৰ পৰা অনুষ্ঠিত হোৱাৰ কথা আছিল স্নাতকোত্তৰ প্ৰথম তৃতীয় জন্মাসিকৰ পৰীক্ষা কেৱল অফলাইন মাধ্যমত পৰীক্ষা অনুষ্ঠিত কৰা ব্যাপক অনুষ্ঠিত কৰা ব্যৱস্থা কৰিছিল জিঅ' কৰ্তৃপক্ষই কিন্তু কোভিড পৰিস্থিতিৰ বাবে কৰ্তৃপক্ষৰ এই সিদ্ধান্তত অসন্তুষ্ট হৈছিল একাংশ শিক্ষাৰ্থী এই সন্দৰ্ভত স্নাতকোত্তৰ ছাত্ৰ সন্থাৰ কৰ্তৃপক্ষক জনাইছিল অনুৰোধ তাৰে পৰিপ্ৰেক্ষিততে বিশ্ববিদ্যালয় কৰ্তৃপক্ষ উক্ত দিনকেইটা পৰীক্ষা স্থগিত কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰে অৱশ্যে 27 জানুৱাৰীৰ পৰা হ'বলগীয়া পৰীক্ষাসমূহ পূৰ্ব নিৰ্ধাৰিত সময়সূচী অনুসৰি অনুষ্ঠিত হ'ব জাননীখনত এই কথা উল্লেখ কৰে যে জিঅ' কৰ্তৃপক্ষই স্থগিত ৰখা পৰীক্ষাসমূহৰ দিন শীঘ্ৰে ঘোষণা কৰিব কৰ্তৃপক্ষই ইপিনে অসম মেঘালয় সীমা সমস্যাক লৈ কংগ্ৰেছক তুলাচনা পীযুষ হাজৰিকাৰ ক'লে ভূপেন বৰা তিনিবাৰ হৰা মানুহ মেঘালয়ৰ সৈতে থকা সীমা বিবাদক লৈ মন্তব্য মন্ত্ৰী পীযুষ হাজৰিকাৰ মন্ত্ৰীগৰাকীয়ে কয় যে মেঘালয়ৰ সৈতে থকা সীমা সমস্যা সমাধানৰ বাবে চেষ্টা কৰা হৈছে সিদ্ধান্ত লোৱা নাই লোকসভা আৰু ৰাজ্যসভাত বিল পাছ হ'লেও সমাধান হ'ব সীমান্তবাসী ৰাইজৰ মতামত লোৱা হৈছে কংগ্ৰেছে ৰাজনীতিত কি কৰি আছে ৰাজনীতি কৰিছে কংগ্ৰেছৰ দিনতে সমস্যা সমাধান হ'ব লাগিছিল কংগ্ৰেছে কেৱল ৰাজনীতি কৰে সীমান্তবাসীৰ সমস্যা সমাধান নিবিচাৰে সীমান্তৱৰ্তী অঞ্চলৰ উন্নয়ন নিবিচাৰে কংগ্ৰেছে আমি সমস্যা সমাধান কৰিবলৈ চেষ্টা কৰিছোঁ কংগ্ৰেছে বিচাৰি অৰুণাচল মেঘালয় নাগালেণ্ডৰ লগত কাজিয়া লাগি থকাটো বিচাৰে অসম মেঘালয় সীমা সমস্যাৰ ওপৰত আজি কেন্দ্ৰীয় গৃহমন্ত্ৰীৰ ওপৰত ওচৰত প্ৰতিবেদন দাখিল কৰিব অসম আৰু মেঘালয় মুখ্যমন্ত্ৰী গৃহমন্ত্ৰী অমিত শ্বাহক দিব প্ৰতিবেদন সীমান্ত ৰাজ্যৰ আৱেগক আগস্থান দি বিবাদ মীমাংসাৰ দিশে দুই ৰাজ্য ৰাইজৰ মতামত ৰাজনৈতিক অৰাজনৈতিক দল সংগঠনৰ মতামতক লৈ সাজু প্ৰতিবেদন ক'লে পীযুষ হাজৰিকাই বিৰোধী কংগ্ৰেছৰ সমালোচনাৰ প্ৰত্যুত্তৰ দি মন্ত্ৰী পীযুষ হাজৰিকাই কয় যে কংগ্ৰেছৰ বাবে দীৰ্ঘদিন ধৰি সমাধান হোৱা নাছিল সীমা সমস্যা কংগ্ৰেছে ৰাজনীতি কৰিবৰ বাবে সমস্যা জীয়াই ৰাখিব বিচাৰে সীমান্তৰ কিছু ৰাইজে অসমত আৰু কিছু ৰাইজৰ মেঘালয়ত থাকিব বিচাৰে ৰাইজৰ ইচ্ছাক অগ্ৰাধিকাৰ দিয়া হৈছে কংগ্ৰেছৰ সভাপতি ভূপেন বৰাই বিৰোধিতা কৰি লাভ নাই সমস্যা সমাধান হ'ব দেশৰ লোকসভা আৰু বিধানসভাত ভূপেন বৰা তিনিবাৰ হৰা মানুহ প্ৰথমে ৰাইজৰ মেণ্ডেট লৈ জিকি আহক ইপিনে মোদী চৰকাৰে 26 জানুৱাৰীত ডাঙৰ ঘোষণা কৰিব পাৰে কৰ্মচাৰীৰ দৰমহা ইমান বৃদ্ধি কৰিব পাৰে কেন্দ্ৰীয় চৰকাৰৰ কৰ্মচাৰীসকলে 26 জানুৱাৰীত ভাল খবৰ পাব পাৰে মোদী চৰকাৰে কৰ্মচাৰীসকলৰ মূল দৰমহা বৃদ্ধি কৰিব পাৰে যদি সংবাদ মাধ্যমৰ প্ৰতিবেদন বিশ্বাস কৰা হয় তেন্তে মোদী চৰকাৰে ফিটমেণ্ট কাৰ্ডক বৃদ্ধি কৰাৰ কথা বিবেচনা কৰি আছে ফিটমেণ্ট কাৰকে কেন্দ্ৰীয় চৰকাৰে সকলো কৰ্মচাৰীৰ বাবে মৌলিক দৰমহা নিৰ্ধাৰণ কৰে যদি মোদী চৰকাৰে ফিটমেণ্ট কাৰক বৃদ্ধি কৰা কৰ্মচাৰীসকলৰ নিম্নতম মৌলিক দৰমহা 26,000লৈ বৃদ্ধি হ'ব পাৰে সংবাদ মাধ্যমৰ প্ৰতিবেদন অনুসৰি কৰ্মচাৰী সংগঠনসমূহে 2022 চনৰ 26 জানুৱাৰীৰ পূৰ্বে বিষয়টোত চৰকাৰী প্ৰতিনিধিসকলৰ সৈতে এখন বৈঠক অনুষ্ঠিত কৰিব যাৰ পিছত নিম্নতম দৰমহা যথেষ্ট পৰিমাণে বৃদ্ধি হোৱাৰ সম্ভাৱনা আছে 26,000 টকা মৌলিক দৰমহা হ'ব যদি কেন্দ্ৰীয় চৰকাৰে ফিটমেণ্ট কাৰক বৃদ্ধি কৰে কেন্দ্ৰীয় কৰ্মচাৰীসকলৰ দৰমহা স্বয়ংক্ৰিয়ভাৱে বৃদ্ধি হ'ব
ফিটমেন্ট কাৰকে কেন্দ্ৰীয় চৰকাৰৰ সকলো কৰ্মচাৰীৰ বাবে মৌলিক দৰমহা নিৰ্ধাৰণ কৰে। ফিটমেন্ট কাৰকটো শেষবাৰৰ বাবে 2016 চনত বৃদ্ধি কৰা হৈছিল। কৰ্মচাৰীসকলৰ নিম্নতম মৌলিক দৰমহা 6,000 টকাৰ পৰা 18,000 টকালৈ বৃদ্ধি কৰা হৈছিল। ফিটমেন্ট কাৰকৰ সাম্ভাৱ্য বৃদ্ধিৰ ফলত নিম্নতম মৌলিক দৰমহা 26,000 টকা হ'ব পাৰে। বৰ্তমান নিম্নতম মৌলিক দৰমহা হৈছে 18,000 টকাৰ, যি 26,000 টকালৈ বৃদ্ধি হ'ব, লগতে ভাতৰ বৃদ্ধি হ'ব। যদিহে মূল দৰমহা 18,000 টকাৰ পৰা 26,000 টকালৈ বৃদ্ধি হয়, ডিএ বৃদ্ধি হ'ব। ডিএ হৈছে মৌলিক দৰমহা 31% সমান। ডিএৰ গণনা ডিএৰ হাৰ মৌলিক দৰমহাৰ দ্বাৰা পূৰণ কৰি আহৰণ কৰা হয়। অৰ্থাৎ মৌলিক দৰমহা বৃদ্ধিৰ সৈতে ডিএ স্বয়ংক্ৰিয়ভাৱে বৃদ্ধি হ'ব। চৰকাৰে ডিএ বৃদ্ধি কৰিব পাৰে। সংবাদ মাধ্যমৰ প্ৰতিবেদন অনুসৰি কেন্দ্ৰীয় চৰকাৰে ডিএ 3% বৃদ্ধিৰ কথা ঘোষণা কৰাৰ সম্ভাৱনা আছে। 3% বৃদ্ধিয়ে চৰকাৰী কৰ্মচাৰীসকলৰ দৰমহা 20,000 টকালৈকে বৃদ্ধি কৰিব পাৰে। সপ্তম কেন্দ্ৰীয় দৰমহা আয়োগৰ অধীনত চৰকাৰী কৰ্মচাৰী ডিএ মৌলিক দৰমহাৰ ওপৰত আধাৰিত কৰি গণনা কৰা হয়। অক্টোবৰত 3% আৰু জুলাইত 11% বৃদ্ধিৰ পিছত বৰ্তমান ডিএ হাৰ 31%। ইপিনে অসম নাগালেণ্ডৰ সীমা সমস্যা সন্দৰ্ভত গুৰুত্বপূৰ্ণ মন্তব্য মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ। অসম নাগালেণ্ড সীমা সমস্যাৰ সন্দৰ্ভত গুৰুত্বপূৰ্ণ মন্তব্য মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ। হাফলঙত মুখ্যমন্ত্ৰীগৰাকীয়ে কয় যে নাগালেণ্ডৰে অসমৰ সীমা সমস্যা উচ্চতম ন্যায়ালয়ৰ জৰিয়তেহে সম্ভৱ। মেঘালয়ৰ থকা 12টা বিবাদমান অঞ্চলৰ 9টাৰ সমস্যা সমাধান হ'ব সম্ভৱ, বাকী 3টা অলপ সময় লাগিব। মেঘালয়ৰ সৈতে আলোচনাৰ ভিত্তিত হোৱা সিদ্ধান্ত কেন্দ্ৰীয় গৃহমন্ত্ৰীক দিম, ক'লে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। আনহাতে অৰুণাচল আৰু মিজোৰামৰ সৈতে অলপ চেষ্টা কৰিলে সীমা সমস্যা সম্ভৱ হ'ব বুলিও মন্তব্য কৰে মুখ্যমন্ত্ৰীগৰাকীয়ে। আজি সন্ধিয়া 6 বজাত অমিত শ্বাহক সাক্ষাৎ কৰিব মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। এই মুহূৰ্তত এটা বিগ ব্ৰেকিং নিউজ, শ্বেৰৱানীলৈ ত্যাগ কৰিব কংগ্ৰেছ। চৰ্ত মানিবলৈ এজন মানুহেও কোৱা নাই। আপুনি মুখ বন্ধ কৰি ৰাখক, এই কথাও কোনেও কোৱা নাই। 16টা পঞ্চায়তত ডাঙৰ ডাঙৰ ৰাজহুৱা সভা হৈছে, তাত কংগ্ৰেছৰ চৰ্ত মানিলে বুলি কোৱা নাই বুলি মন্তব্য শ্বেৰৱানীলৈৰ। এইবোৰ মন্তব্য মুখ্যমন্ত্ৰীৰ মুখত মুখে শোভা নাপায়, সমালোচনা মুখৰ ৰকিবুল হুছেইন অন্যান্য কামত ব্যস্ত থকাৰ বাবে মুখ্যমন্ত্ৰী গৃহ বিভাগৰ দায়িত্ব পালনত সম্পূৰ্ণৰূপে ব্যৰ্থ হৈছে। এই দাবী অসম বিধানসভাৰ বিৰোধী উপদলপতি ৰকিবুল হুছেইনৰ। মুখ্যমন্ত্ৰীয়ে এতিয়া আকাশত উৰি আছে বুলি কোৱা ৰকিবুল হুছেইনে ঐ আই ই মন্তব্য মুখ্যমন্ত্ৰীগৰাকীৰ মুখত মুখেই শোভা নাপায় বুলি কয়। যাত্ৰা পথ অমংগলীয়া হৈছে। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ বাবে প্ৰধানমন্ত্ৰীয়েও ৰাস্তাত বাধা পায়, মুখ্যমন্ত্ৰীয়েও ৰাস্তাত বাধা পায়। মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাক সমালোচনা কৰি এই মন্তব্য কৰে অসম বিধানসভাৰ বিৰোধী উপদলপতি ৰকিবুল হুছেইনে। মুখ্যমন্ত্ৰীয়ে নগাঁৱৰ পথত যান জঁটৰ সন্মুখীন হোৱা সম্পৰ্কত বা গাড়ীৰ পৰা নামি যোৱাক লৈ এই মন্তব্য কৰে ৰকিবুল হুছেইনে। নগাঁৱত মুখ্যমন্ত্ৰীয়ে ফলকৰ ৰাজনীতি কৰিছে বুলি অভিযোগ কৰে একালৰ ঘনিষ্ঠ নেতাগৰাকীয়ে। কংগ্ৰেছে বনোৱা ফলক বিজেপিয়ে ভাঙিছে বুলি অভিযোগ কৰে চামগুৰি সমষ্টিৰ 5 বাৰৰ বিধায়ক ৰকিবুল হুছেইনে। জ্যেষ্ঠ বিধায়কগৰাকীৰ মতে গণতান্ত্ৰিক দেশত ফলক ভঙাটো অশুভ পৰম্পৰা। মুখ্যমন্ত্ৰীৰ ভ্ৰমণক গৃহ বিভাগে নিয়ন্ত্ৰণ কৰিছে। বেলেগ বেলেগ কামত ব্যস্ত থকাৰ বাবে গৃহ বিভাগটো মুখ্যমন্ত্ৰী চম্ভালিব পৰা নাই বাদে কি বুলি প্ৰশ্ন কৰে ৰকিবুল হুছেইনে। মুখ্যমন্ত্ৰী এতিয়া আকাশত উৰি আছে, উৰি থাকক বুলি কয় ৰকিবুল হুছেইনে। কংগ্ৰেছৰ উপদলপতিৰ মতে এই মন্তব্যৰ মুখ্যমন্ত্ৰীৰ মুখত শোভা নাপায়। একালৰ দুই ঘনিষ্ঠ নেতা এতিয়া বিপৰীত মেৰুত। সময় সুযোগ পালে বিধানসভা মজিয়াত হওক বা বাহিৰতে হওক ৰকিবুল হুছেইনে মুখ্যমন্ত্ৰী বা শাসকীয় পক্ষক সমালোচনা কৰা পৰিলক্ষিত হৈছে। ইপিনে ভাৰতত 23 জানুৱাৰীত আহিব পাৰে কৰোণা পিক, আক্ৰান্ত হ'ব পাৰে 7 লাখতকৈ অধিক লোক। দেশত কৰোণা ভাইৰাছৰ সংক্ৰমণ উদ্বেগজনক ৰূপ ধাৰণ কৰাৰ সময়তে এই বিষয়টোক লৈ চৰ্চা আৰম্ভ কৰিছে যে সংক্ৰমণৰ গতি হ্ৰাস পাব পাৰে নেকি। এনে অৱস্থাত আন এটা প্ৰশ্ন সন্মুখলৈ আহিছে যে জানুৱাৰী শেষত কৰোণা চৰম পৰ্যায়ৰ পোৱাৰ যি কথা বিশেষজ্ঞসকলে কৈছিল সেই অনুমান ভুল আছিল নেকি। নতুন পৰিসংখ্যাক লৈ চালে ভাৰতত কোভিড-19ৰ চৰম পৰ্যায় এতিয়া 23 জানুৱাৰীত হ'ব পাৰে। কোৱা হৈছে যে এই সময়ছোৱাত দেশত 7 লাখৰো অধিক লোক আক্ৰান্ত হোৱাৰ সম্ভাৱনা আছে। ভাৰতত এটা দিন কোভিড-19ৰ 2,58,89 জন নতুন ঘটনা পোহৰলৈ অহাৰ পিছতে দেশত সংক্ৰমিত সংখ্যা বৃদ্ধি পালে 3,73,80,253জনলৈ। সংক্ৰমণৰ মুঠ সংখ্যাৰ ভিতৰত অমিক্ৰণত আক্ৰান্তৰ ঘটনা আছে 8,209টা।
কেন্দ্রীয় স্বাস্থ্য মন্ত্রালয়ের ফালেরপরা সোমবারে পুয়া প্রকাশ করা আপডেট অনুসরি দেশত 29খন রাজ্য তথা কেন্দ্রীয় শাসিত অঞ্চলক এতিয়ালে করোনা ভাইরাসের অমিক্রন ভেরিয়েন্টত 8209টা ঘটনা পোহরলে আহিছে। ইয়ার ভিতরতে 3109জন সংক্রমণমুক্ত হয়েছে বা আন স্থানলৈ গৈছে। ইপিনে সরকারী কর্মচারীর বাবে ভাল খবর, জানুয়ারি দরমহা সহিতে পাব অতিরিক্ত দরমহা। কেন্দ্র সরকারের অধীনের কর্মচারী সকলের বাবে ভাল খবর, দেশের লাখ লাখ কর্মচারী শীঘ্রে নববর্ষ উপহার লাভ করব। কেন্দ্র সরকারে শীঘ্রে পাবলিকে ডিএর উপর সিদ্ধান্ত গ্রহণ করব পারে, যার ফলত উপকৃত হব 48 লাখ কর্মচারীর 60 লাখ পেনশনভোগী। ইয়ারোপরি জানুয়ারি মাহর দরমহার সহ 4500 টাকা অতিরিক্তভাবে আহিব পারে। কেন্দ্র সরকারের লাখ লাখ কর্মচারীক চিলড্রেন এডুকেশন এলায়েন্স সুবিধা প্রদান করা হয়েছে। যদি আপনি এতিয়ালে ইয়ার বাবে ক্লেইম করা নাই, তেন্তে এতিয়া আপনি সহজে করিব পারে। ইয়ার বাবে আপনি কোনো অফিসিয়াল নথি দিব নালাগে। সপ্তম দরমহা আয়োগের মতে সরকারে কেন্দ্রীয় কর্মচারী সন্তানের শিক্ষার বাবে 2250 টাকা এডুকেশন এলায়েন্স প্রদান করে। বিগত বর্ষত করোনার বাবে নতুন বহু কর্মচারী ইয়ার বাবে ক্লেইম করিব পৰা নাছিল, এতিয়া ইয়ার বাবে আবেদন করিব পারে। সরকারে এই সিদ্ধান্তের সুবিধা 25 লাখ কেন্দ্রীয় কর্মচারী পাইছিল। কেন্দ্রীয় সরকারে কর্মচারী সকলে দুটা সন্তানের শিক্ষার বাবে প্রতিজনের 2250 টাকা লাভ করে। যদি কোনো কর্মচারী দুটা সন্তান আছে, তেন্তে তেওঁৰ একাউন্টত 4500 টাকা আহিব।